Hello and welcome to my YouTube channel. My Prastuti Phukon. Apna hoko loge mo YouTube channel na pona aur shaka kam zanai so. Football khela. Aru aji aji na hoy mane amar ekdin college week hoy ase. একেবারে 29 জানুয়ারি লৈকে হব সুবিধাম কেনে একো নাই তাৰ পিছত এতি আমাৰ ইনডোর গেমছ বিলা হৈ আছে ইনডোর ষ্টেডিয়ামত এটো ইনডোর ষ্টেডিয়াম প্ৰথমবাৰ ইউনিয়নৰ আপোনালোকৰ প্ৰথম কাম হৈছে ন কলেজ উইকটো কেনেকুৱা হৈছে অলপমান অনুভৱ ভাল লাগিছে খুব ভাল লাগিছে কিমান হেক্টিক নে একদম পুরা ভাল ভালো নহয় বেয়াও নহয় ফুটিও সব সব চলিছে সব তাকে আৰু সকলোৱে লাগি আছে বেষ্ট ডিপাৰ্টমেণ্ট আনিবলৈ এতিয়াটো ডিপাৰ্টমেণ্ট ভাইবছটো আহি গৈছে পুৰা এবাৰ আৰু এতিয়াটো ইনডোর আৰু আউটডোর গেমছখিনি হৈ আছে বাকী কালচাৰেলখিনি হ'ব আৰু সব আপোনালোকক দেখাই যাম আমাৰ কলেজতনো কেনেদৰে হয় সো চাই যাব আৰু ইয়া হৈ আছে ফুটবল আৰু এবাৰ অলপ অলপ ইনকিউৰ হৈছে কয় আৰু অলপ অলপ পাইনে ইংলিছ ডিপাৰ্টমেণ্টৰ ছোৱালীবিলাকে ভলীবলৰ মেটচ কেইবাখনো খেলিলে ছচিয়লজিৰ লগত ছেমি ফাইনেল হৈ গ'ল নাও জুলজিৰ লগত ফাইনেলখন খেলি আছে চবেই কি হয় আৰু হ'ব ভাল হওক কিবা আৰু ইংলিছ ডিপাৰ্টমেণ্ট ভলীবল ছোৱালী জিকি গ'ল এণ্ড আজি নেক্সট ডে হয় চ' মানে আজি টাগ অফৰ বইজৰ আছে আমাৰ ইংলিছ ডিপাৰ্টমেণ্টে বহুত কষ্ট কৰিছে বহুত ট্ৰাই কৰিলে ইহঁতি বেষ্ট দিলে বাট ষ্টিল ইহঁতি হাৰি গ'ল একো নাই ইহঁতি হৰা জিকাৰ ফলত থাকে তাৰ মাজতে গড়গাঁও কলেজৰ ছাৰ এণ্ড মেমহঁতেও তাৰ গৰ্ফাৰত অকণমান এনেই এনজয় কৰিলে আৰু এইফালে ৰাতি 2 বজাত গ্ৰুপ ডান্সৰ বাবে প্ৰেক্টিছ কৰিছে দেই আৰু আমাৰ ৰোচা বিল্ডিঙত নাটকৰ বাবে প্ৰেক্টিছ ভিডিঅ'টোত মই কথা নোকোৱাকৈয়ে ষ্টাৰ্ট হৈ থাকিলে আৰু আপোনালোকে দেখি আছিলে চ' এতিয়া মই আপোনালোকক ৰেলি অলপ দেখাবলৈ লৈছোঁ চ' মোক দেখিব এতিয়া আকৌ আপোনালোকে হেল্ল' এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল মই প্ৰস্তুতি ফুকন আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আছে আমাৰ মহাবিদ্যালয়ৰ মানে কলেজৰ আজি আমাৰ কম্পিটিশ্যন আছে ৰেলি কম্পিটিশ্যন সাংস্কৃতিক শোভাযাত্ৰা কম্পিটিশ্যন চ' আমি ইংলিছ ডিপাৰ্টমেণ্টেনো কেনেকৈ আমি যা যোগাৰ কৰিছোঁ কি টপিক লৈছোঁ আপোনালোকক অকণমান দেখাবলৈ লৈছোঁ So let's go. এখন আমাৰ সাংস্কৃতিক শোভাযাত্ৰাৰ এটা টপিক আৰু ইয়াত মানুহবিলাকৰ ব্যস্ততা সকলো ওলাই আছে আৰু এইফালে এইখিনি
ব্লগটো ইমানতে সামৰণি মাৰিলোঁ আৰু যিসকলে মোৰ ব্লগটো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন সেইসকলে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু এনেদৰে মৰম দি যাব চ' আজিলৈ বাই বাই।